ঘৰ ইমানবিলাক কাম বন কৰিও যেতিয়া মানে পঢ়িবলৈ মন গৈছে নাই, পঢ়ি থকাটো একো হেৰি নাই, সময় সুবিধা উলিয়াই পঢ়ি দিব। মই আপোনালোকক পৰীক্ষা দিব, মই পৰীক্ষা দি আছো, মই এডমিশ্যন কৰিছো। দিনটোৱে যেনেকে হেৰি কৰিলে তেনেকে নাই, পঢ়ি থকাটো একো হেৰি নাই, সময় সুবিধা উলিয়াই পঢ়ি দিব। মই আপোনালোকক পৰীক্ষা দিব, মই পৰীক্ষা দি আছো, মই এডমিশ্যন কৰিছো। দিনটোৱে যেনেকে হেৰি কৰিলে তেনেকে ঘৰ ইমানবিলাক কাম বন কৰিও যেতিয়া মানে পঢ়িবলৈ মন গৈছে বয়সৰ কথা।